কৃপাল বৈষ্ণৱ সমস্ত ক্ৰমশ আগবঢ়াই অহা নামঘোষাৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাক সবক সেৱা জনাইছো। আজি পাঠ আৰু পৰ্যালোচনা আগবঢ়াবলৈ লৈছো দুলৰী চন্দ্ৰৰ প্ৰাৰ্থনা শীৰ্ষৰ 319 নম্বৰ জোকা ঘোষাৰ পৰা। হে ভগৱন্ত ভজ নম্বৰ জোকা প্ৰাৰ্থনা শীৰ্ষৰ দুলৰী চন্দ্ৰৰ ঘোষাত মাধৱ মহাপুৰুষে ভগৱান কৃষ্ণক অতি কাতৰভাৱেৰে প্ৰাৰ্থনা কৰি কৈছে, হে ভগৱন্ত, ভগৱানে ঐশ্বৰ্য বিভূতি, যিজন ঈশ্বৰৰ লগত সৰ্বদা শ্ৰীৰূপেৰে, যশ ৰূপেৰে, খ্যাতি ৰূপেৰে, গুণ ৰূপেৰে, লীলা ৰূপেৰে সমস্ত মহিমা ধাৰণ হৈ থাকে, সেইজনী হ'ল অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ, সেইজনী হ'ল ভগৱন্ত, যিজনৰ ঐশ্বৰ্য গুণ যশ আৰু মহিমাৰ কোনোদিন অন্ত নহয়, যিজনৰ স্বৰূপ অনন্ত, অনাদি অনন্ত স্বৰূপ ঈশ্বৰ ভগৱন্তক মাধৱ মহাপুৰুষে কৈছে যে মই কেৱল ভজনা কৰো তোমাৰ অভয় পদ কমলত। যিহেতু ভগৱন্ত ঈশ্বৰৰ পদ হল অৰুণ বৰণৰ, অৰুণ বৰণৰ অৰ্থই হল যে যিজনৰ জ্যোতিয়ে সমস্ত জনকে আনন্দিত, যিজনৰ আশীৰ্বাদে সমস্তকেই কুশল আৰু মংগল কৰে, যিজনে আশীৰ্বাদ আৰু কৃপা যদিও কৰি আছে বিনিময়ত কোনদিন একো, তেওঁ অনুগ্ৰহ ভিক্ষা কৰাসকলৰ পৰা প্ৰাপ্তি হিচাপে স্বীকাৰ কৰি নলয়। হে জগতৰ ঈশ্বৰ, মই হলো অনাথ আৰু তুমি তোমাৰ অৰুণ চৰণ তলত আমাক ঠাই দি তুমি আমাক নাথৰ যি দায়িত্ব বা স্বামী বা মালিকৰ যি দায়িত্ব, এই দায়িত্বক তুমি পালন কৰি দেখুওৱা। যিহেতু তোমাৰ অভয় পদ কমলত
একান্তভাবে ভক্তি করছো, কেবল আমার এই অনাথরূপী আশ্রয়হীন জীবনত তোমার অরুণ চরণত আমি আশ্রয় পাবর কারণে। হে কৃষ্ণ কৃপা পাই মান তোমার শরণে রহু আমার সদায় নির্মল নির্মল জ্ঞান হে জয় জগবন্ধু জগত কারণ তোমার শরণ পঙ্কজে রহু করি আমার রহু করি ২০ আৰু ৩২১ এই দুইজোকা গোসাত মাধৱ মহাপুৰুষে ভগৱন্তক প্ৰাৰ্থনা কৰিছে অতি কাতৰভাৱে। ৩২০ নম্বৰ জোকা গোসাত তেখেতে ভগৱন্ত প্ৰভুক প্ৰাৰ্থনা কৰি কৈছে, হে কৃষ্ণ কৃপাময় প্ৰভু, প্ৰভু মানে সমস্তখিনিৰ তুমি মালিক বা গৰাকী, মোক কৃপা কৰা এহি মান, তুমি মোক এই মান বা এইখিনিলৈকে তুমি মোক কৃপা কৰা, কোনখিনিলৈকে মোৰ যাতে সদায় নিৰ্মল জ্ঞান তোমাৰ চৰণত ৰত হৈ থাকে, মোৰ জ্ঞান যদি তোমাৰ অৰুণ চৰণত ৰত হৈ থকাৰ যদি তুমি কৃপা কৰা, তেতিয়াহলে হে জগতৰ স্বামী প্ৰভু, এইকণ কৃপাই হব মোৰ কাৰণে তুমি কৰা আটাইতকৈ সৰ্বশ্ৰেষ্ঠ কৃপা। জয় জগবন্ধু জগত কাৰণ নাৰায়ণ নিৰাকাৰ, অৰ্থাৎ জগতৰ সমস্তজনৰ তুমি বান্ধৱ আৰু তোমাৰেইহে জয়, বাকী সমস্ত এই জড় প্ৰকৃতিখনৰ সদায় বিনাশ হয়। এই জগত সৃষ্টিৰ তুমিয়েই হলা কাৰণ, কিয়নো তুমি সমস্ততে বাস কৰি আছা, অথচ তোমাক কোনেও দেখা নাপায়। কিয় নাপায়? তুমি হলা নাৰায়ণ, তুমি হলা পৰমাত্মা, তুমি হলা অন্তৰংগা শক্তিৰূপী আত্মতত্ব, যিহেতু তুমি হলা নিৰ্গুণ আৰু নিৰাকাৰ। কেৱল তোমাৰ চৰণৰূপী পদ্মত আমাৰ যাতে সদায় ৰুটি থাকে, হে ভগৱান তুমি আমাক সেই কৃপা কৰা, এইবুলি মাধৱ মহাপুৰুষে ৩২১ নম্বৰ জোকা গোসাত ভগৱন্তক প্ৰাৰ্থনা কৰিছে। হে দীন দয়াশীল দেৱ দামোদৰ দিন কনেরে ও মোকা
কৃপা করা ধোজো পাওয়ে মোর সহজে রতি সেৱাত ৰহিব কৰোণা কৰিতে হৰি তিনিশ বাইশ নম্বৰ জোকাঘোষাত মাধৱ মহাপুৰুষে ভগৱন্তক কাতৰভাৱে প্ৰাৰ্থনা কৰি কৈছে, দীনৰূপী দুখীয়াসকলৰ কাৰণেও তুমি হলা দায়াশীল, কিয়নো তুমি বিদুৰ স্বৰূপ, দাসীৰ পুত্ৰ, ধৃতৰাষ্ট্ৰৰ ৰাজ সম্পদৰ পৰাই তেওঁ বঞ্চিত, অতি দৰিদ্ৰ নিহীন জীৱন যাপন কৰিছিল তেওঁ। তোমাৰ পবিত্ৰ ভকত সুদামায়ো জীৱনত কেৱল দৰিদ্ৰ হৈ তোমাকেই উপাসনা কৰিছিল। তুমি দৰিদ্ৰসকলৰ পূজা আৰু উপাসনাকো অতি সোনকালেই তুমি স্বীকাৰ কৰি লোৱা, সেইটো কাৰণেই তোমাৰ সমান দায়াশীল দেৱতা কোনো নাই হে দামোদৰ। কিয় দামোদৰ, সমস্তজনক তুমি তোমাৰ উদৰত ধাৰণ কৰি ৰাখিছা, সমস্তজনক তুমি প্ৰতিপালন কৰি ৰাখিছা, তুমি সমস্তজনৰে পালকৰূপী বিষ্ণু, গতিকে মই স্বৰূপ দৰিদ্ৰজনক আৰ্তজনক তুমি যাতে কেতিয়াও এৰি নিদিয়া, তুমি এনেধৰণৰ কৃপা কৰা প্ৰভু, তোমাৰ চৰণত যাতে মোৰ সহজেই ৰতি মতি আৰু ভক্তি যাতে মিলি যায়। ভগৱন্ত প্ৰভুক এইদৰে তিনিশ বাইশ নম্বৰ জোকাঘোষাত স্তুতি কৰাৰ পাছত মাধৱ মহাপুৰুষে তিনিশ তেইছ নম্বৰ ঘোষাৰ যোগেদি প্ৰাৰ্থনা কৰি কৈছে যে হে গোবিন্দ, গোবিন্দ মানে হল গুৰু, তুমি সমস্ত জগতৰ, সমস্ত দেৱতাৰ, সমস্ত তত্বৰ তুমি হলা গুৰু। তোমাৰ অৰুণ চৰণ সেৱাৰ মই কোনো উপায় বিচাৰিয়ে নাপাওঁ, মই একো নাজানো প্ৰভু। হে জগতৰ কৰুণাৰ আধাৰ স্বৰূপ ঈশ্বৰ, তুমি আহি মোৰ হৃদয়ত স্থান লোৱাহি, তুমি মোৰ হৃদয়ত বাস কৰি যেনেদৰে সেৱা কৰিলে তোমাৰ পৰম পবিত্ৰ চৰণত মই আশ্ৰয় পাব পাৰোঁ, তেনেকুৱা ধৰণৰ কৃপা তুমি মোৰ হৃদয়ৰ দেৱতা হৈ বাস কৰি তোমাৰ চৰণ সেৱাৰ মোক পথ দেখুৱাই দিয়া। মাধৱ মহাপুৰুষৰ তিনিশ তেইছ নম্বৰ জোকা গোসাই প্ৰাৰ্থনাৰ যোগেদি পৰমেশ্বৰত নিজকে বিলীন কৰি সমৰ্পণ কৰি দিয়াৰ যি বিনম্ৰ প্ৰয়াস, এই প্ৰয়াসক সকলোৰে অন্তৰে যে সকলোৰে অন্তৰত যেন স্পৰ্শ কৰি যায় যে তোমাৰ চৰণ সেৱাৰ গোবিন্দ নাজানো একো উপায়, শংকৰ স্বৰূপ জগতগুৰুৰ সান্নিধ্য পায়, নামঘোষা ভক্তি ৰত্নাৱলী আদি শাস্ত্ৰ প্ৰণয়ন কৰি মহাপুৰুষ মাধৱদেৱে ঈশ্বৰ উপাসনাৰ ক্ষেত্ৰত যি ঈশ্বৰক নজনাৰ অজ্ঞ বিনম্ৰ ভাৱ প্ৰকট আৰু প্ৰকাশ কৰি দেখাইছে, সেইজন ভগৱানৰ ঐশ্বৰ্য আৰু বিভূতিৰ ওচৰত আমি প্ৰত্যেকেই
ভগবন্তৰ যদি এজন সেৱক হবলৈও যত্ন কৰিছো আমি সিমানেই নিকিম আৰু আমি সিমানেই অজ্ঞানী। ভগবান কৃষ্ণক স্তুতি নতি আৰু উপাসনা কৰিবৰ যি জ্ঞান বিদ্যা বুদ্ধি লাগে এই সমস্তখিনিৰ পৰা যেন আমি আঁতৰত, সেইবাবেই ভগবান কৃষ্ণক মাধৱ মহাপুৰুষে প্ৰাৰ্থনা কৰি কাতৰভাৱে আহ্বান জনাইছে যে হে হৰি, তুমি মোৰ হৃদয়ত আহি বাস কৰি যেনেদৰে মই তোমাক কৃপা কৰিবৰ কাৰণে যোগ্য হ'ব পাৰোঁ তেনেকুৱা ধৰণৰ কৃপা তুমি মোৰ হৃদয়ত আহি বাস কৰি দিয়াহি। ভগৱান কৃষ্ণক একান্তভাৱে উপাসনা কৰাৰ, গুৰুৰূপী গোবিন্দৰ কৃপাৰ প্ৰসাদ মাধৱ মহাপুৰুষে কেনেকেনো আমি সাক্ষাৎ কৰিব পাৰোঁ তাৰ উপায় এই 323 নম্বৰ জোখাত আমাক দাঙি ধৰিছে যে তোমাৰ চৰণ সেৱাৰ গোবিন্দ নজানো একো উপায়, যিমতে সেৱাত ৰহিব কৰুণা কৰিতে হৰি যোৱাই, তুমি মোৰ হৃদয়ত বসবাস কৰি আহি থাকি তুমি মোৰ হৃদয়ৰ মাজত আহি জোৰণি লৈ তোমাৰ সেৱা মোক কৰি দিয়াহি প্ৰভু, তোমাৰ সেৱা তুমিহে কৰাব লাগিব, আমাৰ তোমাক সেৱা কৰিবৰ জ্ঞান বুদ্ধি নাই, তোমাক কেনেদৰে উপাসনা কৰিব লাগে আমি তাৰ কোনো নীতি পৰম্পৰা পদ্ধতি নাজানো, হে মোৰ হৃদয়ৰ ঈশ্বৰ তোমাৰ যোগেদি তোমাৰ উপাসনা হ'ব। হে প্ৰাণ হৰি দান্তে দিন ধৰি পাৱে মোৰ মন মজি তোমাৰ পাৱত ও ৰহু কহৰিছ ভাৱে 324 নম্বৰ জোখাঘোষাত মাধৱে নিজেনো কোন ভগৱন্তৰ ওচৰত তাক নিবেদন কৰিছে সমস্তৰে প্ৰতি। হে প্ৰাণহৰি, যে নিৰ্গুণ নিৰাকাৰ হে হৰিৰূপী ঈশ্বৰ, তুমি মোৰ দেহৰূপী এই প্ৰকৃতিত প্ৰাণৰূপেৰে প্ৰতিষ্ঠিত হৈ আছা, সেইটো কাৰণে তুমি মোৰ প্ৰাণৰূপী নিৰ্গুণ নিৰাকাৰ ঈশ্বৰ তুমিয়েই মোক ধাৰণ কৰি ৰাখিছা, তুমি ধাৰণ কৰা এই প্ৰকৃতিৰ মাজত ময়ো হলো এটা তিন্ন সম কেৱল পাতহে, সেইটো কাৰণে কি বুলি কৈছে এই প্ৰকৃতিৰূপী দেহ তত্বৰ মাজত তুমি ধাৰণ কৰা মই এটা তিন্ন সম সাধাৰণ বিদিখৰ পাত আৰু মই মোৰ ভক্তিৰ দন্তত এটি তিন্ন পাত ধাৰণ কৰিয়ে তোমাৰ চৰণত নিবেদন কৰিছো প্ৰভু, কায় বাক্য আৰু মন যেন মোৰ দন্তত মই এটি তিন্নৰ পাত ৰূপেৰে তোমাৰ চৰণত সমৰ্পণ কৰি দিছো, মোৰ স্বভাৱ কেৱল তুমি নিৰ্গুণ নিৰাকাৰ ঈশ্বৰৰ চৰণতেই যাতে ৰমণ হৈ থাকে, সেই জগতৰ ঈশ্বৰ মোৰ স্বভাৱ হওক, মই যাতে তোমাৰ কৃপা আৰু তোমাৰ আশীৰ্বাদ আৰু তোমাৰ দয়াৰ কথা স্বভাৱতেই যাতে মই অনুভৱ কৰি মোৰ কায় বাক্য আৰু মন ৰূপী সেউজীয়া তিন্ন সদৃক মোৰ জীৱনক স্বভাৱতেই যাতে মই তোমাৰ চৰণত অৰ্পণ কৰি ৰাখিব পাৰো। হে জৰতা পপীৰা মৰণে সময়ে করা হরি কৃপা মোক ধুজো গুণ নাম শ্রবণ স্মরণ হে বসন গোস
26 নম্বৰ জোকাগোহাত মাধৱ মহাপুৰুষে দুলুৰি চন্দৰ প্ৰাৰ্থনাৰ সামৰণি মাৰিলে। 325 নম্বৰ জোকাগোহাত ভগৱন্ত কৃষ্ণক প্ৰাৰ্থনা কৰি কৈছে যে জ্বৰ তাপ আৰু পীড়া মোৰ মৃত্যুৰ সময়ত যেতিয়া মোৰ দেহক জড় কৰি দিবহি, মোৰ ইন্দ্ৰিয়বিলাকক যেতিয়া বিকল কৰি দিবহি, হে হৰি তুমি মোক তেতিয়া সেইখিনি কৃপা কৰিবা কি যে মোৰ তেতিয়াৰ সময়তো, যিটো সময়ত মোৰ মৃত্যু আহিব, জ্বৰ তাপ আৰু পীড়াই মোৰ সমস্ত দেহক পুৰিবলৈ আৰম্ভ কৰিব, তেতিয়াও যাতে মই সদায় স্মৃতিত স্মৰণ কৰিব পাৰো তোমাৰ পৰম পবিত্ৰ নাম গুণ আৰু জপ, তোমাৰ পবিত্ৰ অৰুণ চৰণ যাতে মোৰ স্মৰণ হয়, হে জগতৰ ঈশ্বৰ মোৰ ইন্দ্ৰিয়বিলাকেদি কেৱল তোমাৰ পবিত্ৰ নিৰ্গুণ নাম ভক্তি আৰু তত্ব যাতে উপাসনা হয়, তুমি মোক সি কৃপা কৰিবা। ভগৱান কৃষ্ণৰ ওচৰত এনে কৰুণ আৰু কাতৰ প্ৰাৰ্থনা মাধৱ মহাপুৰুষে কৰি ভক্তিৰ গভীৰতাৰ মাজত ঈশ্বৰ তত্বক আমাক সাক্ষাৎ কৰি দেখাইছে। ভগৱন্ত কৃষ্ণৰ পৰমাৰ্থিক তত্ত্ব 326 নম্বৰ জোকা ঘোষাত তেখেতে আনি প্ৰতিপাদন কৰিছে যে হে জগতৰ ঈশ্বৰ, তুমি হলা গোপী নিৰ্ধন, তুমি হলা সমস্ত ব্ৰজবাসীৰ জীৱন, আৰু তুমি সমস্তকে মোহিত কৰা তুমি হলা ৰাম, আৰু তুমি সমস্তৰে গুৰুৰূপী গোবিন্দ। মই পৰম সাদৰেৰে সৈতে মই মোৰ শিৰত ধাৰণ কৰিছো বা তুলি লৈছো প্ৰভু তোমাৰ অৰুণ দুখনি চৰণ। ভগৱন্ত কৃষ্ণৰ অৰুণ চৰণ শিৰত ধাৰণ কৰি গুপ্য হৈ থকা আমাৰ আত্মাৰূপী ঈশ্বৰ হৃদয়ৰ মন্দিৰত পৰম ধন ৰূপেৰে লুকাই থকা ভক্তিৰূপী ভক্তিমাতাৰ প্ৰকৃতিৰূপী তত্বই হল গোপিনী, যি ৰহস্য ভক্তি। এই ৰহস্য ভক্তিক যি অজ্ঞানীও কৰে জ্ঞানীও কৰে, সেয়াই হল বৃন্দাবন গোকুল ধামৰ গোপী। এই ব্ৰজস্বৰূপ আমাৰ সংসাৰৰ মাজত তুমিয়েই হলা সমস্ত জীৱনৰ প্ৰকৃতিৰ মাজত বাস কৰা জীৱনৰূপী আত্মা। তুমি সমস্তজনক তোমাৰ প্ৰকৃতিৰ সৌন্দৰ্যৰ যোগেদি, বহিৰংগা শক্তিৰ যোগেদি, যিদৰে ভগৱান ৰামে সমস্ত অযোধ্যা প্ৰজাক মোহিত কৰিছিল, ঠিক সেইদৰে তোমাৰ প্ৰকৃতিৰূপী আত্মতত্বই বহিৰংগা শক্তিয়ে সমস্তজনকেই যদিও মোহিত কৰে, কিন্তু হে জগতৰ ঈশ্বৰ তুমি ৰাম আৰু গোবিন্দ, আত্মাৰূপী তুমি হলা গুৰু। তোমাৰ পৰম তত্বক মই প্ৰণাম জনাই মই পৰম সাদৰে মই শিৰত ধাৰণ কৰিছো হে জগতৰ ঈশ্বৰ তোমাৰ দুখন অৰুণ পদৰ অৰবিন্দ। জগতৰ ঈশ্বৰ কৃষ্ণৰ
ভক্তির গঙ্গারূপী জল মাধব মহাপুরুষে দুখন অরুণ চরণ শিরত ধারণ করি, গোপিনীর ধনস্বরূপ বজর জীবনস্বরূপ সমস্তকে মোহিত করিব পৰা রামরূপী পরমাত্মার গোবিন্দরূপী গুরুর তত্ত্ব পরম সাদরে শিরত ধারণ করে মাধব মহাপুরুষে 326 নম্বর জোকা গোহাত দুদুরী চন্দর প্রার্থনার সমাপ্তি ঘটালে। হে কৃপাল পাপ্তান্ধ ভাই সমস্ত, আমি মাধব মহাপুরুষের চরণত শতকোটি সেবা আর প্রণাম জানাইছো। আপনা সব সন্ত মহন্তকো আমি সেবা জানাইছো। মাধব মহাপুরুষের নাম ঘোষা শাস্ত্র আমিও নচমাৰি নুবুজা শাস্ত্র, যদিও ইমান কোমল অথচ ইয়ার তত্ত্ব অতি জটিল আর গুরুত্বপূর্ণ, সিমান গভীরতালে যেন আমিও প্রবেশ হব পৰা নাই আমার এনে অনুভব হয়। আমার যদি এইখিনি করতেও কোনোবাখিনিত ভুল কুটি হয়ে গেছে, সমস্তজনে মরিহন করিব বলে আশা রাখি মাধব মহাপুরুষের নাম ঘোষা শাস্ত্রর পাঠ আর পর্যালোচনার এই ভাগি পাঠর আমি ইমানতেই সামরণী সেবা ধরেছো। আহরি আম জয় গুরু শঙ্কর। ইয়ার পাশর ভাগি পাঠর পর দুলরি চন্দর নাম মহিমা আরম্ভ।